এটু আকাশ, তাৰপিছত ইয়াৰ নামো আকাশ আৰু মোৰ ঘৰত মতা নামো আকাশ। এনেকে আৰু মোৰ অকমান গালোঁ। গান প্ৰতিযোগিতা আছিলে, ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা গালোঁ। বা পাচি পত্ৰিকা এই শিশু দিব কাৰণে এইটো কাইলৈ মানে যাব ভিডিঅ'টো মানে এয়া ছিক্সে দিছে। আমাৰ ফাইভৰ পৰা নাই দিয়া বাৰু, ছিক্সৰ পৰা দিছে। মই ফাইভত পঢ়োঁ।